তো এইটো হইছে আমাৰ হোষ্টেলটো আৰু এই ফালে আমাৰ ইয়া না হেলো এভৰিওয়ান পুনৰবাৰ স্বাগতম জনাইছো মোৰ অন্যটি ভিডিওলে আপোনাকে সাবলে আৰম্ভ কৰিছে মোৰ ইউটিউব চেনেল মানস ব্লগ আজিৰ ভিডিওটো মই আপোনালোকলে আগবঢ়াই দিম আমাৰ হোষ্টেলৰ পৰা আজি আপোনালোকক আমাৰ হোষ্টেলটো এটা দেখুৱাম মানে আমাৰ হোষ্টেলটো টোটেল ৰুম কেটা কেনেকুৱা পৰিবেশ কি কথা গতিকে আজিটো মাহটোৰ কালিলে আসলতে 28 তারিখ মাহটো এন্ডিং এই মাহত মোৰ ভিডিও দিয়া বহুত কম হল গতিকে ভাবিছো কি যেহেতু মই দেখাম বুলি ভাবিয়ে আছিলোঁ আমাৰ হোষ্টেলটোৰ পৰিবেশটো গতিকে ভাবিলোঁ আজি 27 তারিখ গতিকে আজিৰ দিনটোতে মই ভিডিও এটা আপোনালোকলে আগবঢ়াও গতিকে আৰম্ভ কৰিছো আজিৰ ভিডিওটো গতিকে শেষলৈকে ভিডিওটো চাই যাওক মই বৰ্তমান আছো আমাৰ হোষ্টেলৰ চৰ্টৰ ওপৰত আপোনালোকে হয়তো মোৰ বিভিন্ন ভিডিঅত বা এতিয়ালৈকে যিমানটা ভিডিঅ মই হোষ্টেলৰ পৰা আগবঢ়াইছো তাত হয়তো আমাৰ চৰ্টৰ পৰিবেশটো দেখিছে বা যিসকলে দেখা নাই বা গোটেই হোষ্টেলটোৰ বুলি যেতিয়াই কৈছো তেতিয়া হয়তো গোটেই চৰ্টৰ পৰিবেশটো গোটেই হোষ্টেলৰ এ টু জেড মই আপোনালোকক দেখুৱাই যাম গতিকে ভিডিঅটো শেষলৈকে চাই যাক আৰু লগত এফালে মোৰ আছে আজি দুলাল ভাই আজি মোৰ লগত আছে আৰু যিহেতু মই বহুত দিন মানে কি হৈ গ'ল আমাৰ এক্সাম চলি আছে ফিফ্থ চেমৰ ফাইনেল চলি আছে সেইটো কাৰণে মই ভিডিঅ'বোৰ কৰিবলৈ পোৱা নাই আৰু যি কি নহওক আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ গোটেই শেষলৈকে চাই যাওক লগতে আমাৰ এই দুলালে কিবা এটা ক'ব আপোনালোকক হেল্ল' এভৰিওৱান মানসৰ এটা ধুনীয়া সুন্দৰ ব্লগ চেনেল আছে সকলোৱে ছাবস্ক্রাইব কৰি দিব আৰু ভিডিঅ'বিলাক চাব লাইক কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে মোৰ ছাবস্ক্রাইবার প্রায় 1K হব হৈ গ'ল গতিকে ভাল লাগিছে মনটো বেছি ভিডিও নাই দিয়া এতিয়ালৈকে 43টামান হব নেকি তাৰে ব্লগ ভিডিও প্রায় 35টামান ব্লগ ভিডিও আছে গতিকে ইমান কম ভিডিওৰ ভিতৰত ইমানখিনি মোক মৰম দিছে ইমানখিনি ছাবস্ক্রাইবার গোটাব পাৰিছো 1K প্রায় হম আৰু গতিকে সকলোকে পুনৰবাৰ ধন্যবাদ 1K কৈ দিওক আমি যাতে পাৰ্টিটো পাওঁ সোনকালে আপোনালোকৰ আশীৰ্বাদত যে অকল 1K হ'ব জানো আৰু ফাৰ্ষ্ট টাইম 1K টো কৰক আমি পাৰ্টিটো পাম 1K ওৱান কে যেতিয়াই হ'ব মই আপোনালোকলৈ সেইটো জনাম মই ভিডিঅ'ৰ যোগেদি সকলোকে বহুত বহুত ধন্যবাদ কৰি আজি ভিডিঅ'টো আৰম্ভ কৰিবলৈ ওলাইছোঁ যদি ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি নতুনকৈ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি দিব লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব গতিকে ব'লক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ তো সকলোৱে আমাৰ চৰ্টৰ ওপৰৰ পৰিৱেশটো দেখিছে গতিকে কি হৈছে আমাৰ হোষ্টেলটো যিহেতু নতুন আমি যিটো আমাৰ এইটো আমি এটা ছেকেণ্ড বেষ্ট হয় আমাৰ আগত এটা বেষ্ট ওলাই গৈছে ইয়াৰ পৰা কিন্তু আমি সোমাওঁতে একেলগেই সোমাইছিলোঁ হোষ্টেলত তো সিহঁতি ওলাই গ'ল তাৰ এটা মই যি আমাৰ ফেয়াৰৱেলৰ যিটো ভিডিঅ' আছিলে মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংকটো দি দিম আপোনালোকে চাব পাৰিব সেইটো বেষ্ট আছিলে আমাৰ সিহঁতি ওলাই গ'ল তো আমাৰ হোষ্টেলটো প্ৰায় এতিয়া গ্ৰাউণ্ড ফ্ল'ৰ আৰু টপ ফ্ল'ৰ এটা আছে মানে আপোনাৰ এইটো কি বোলে এমঅ হ'ল তাৰ ওপৰত এখন চৰ্ট আছে এতিয়া চৰ্টৰ পৰিৱেশটো এইটো হয়তো পিছৰ পৰা এইটো বনাবগৈ কিন্তু এতিয়ালৈকে বনোৱাৰ কিবা পৰিকল্পনা চলি আছে বুলি মই গম পোৱাও নাই বা জনাও নাই আচলতে গতিকে সেই বিষয়ে ক'ব নোৱাৰিম এইটোৱে হৈছে আমাৰ এখন চৰ্টখন পৰৱৰ্তী সময়ত আৰু বনাব বুলি আশা ৰাখিছোঁ কলেজ কৰ্তৃপক্ষই অতি সোনকালে ছাত্ৰ ছাত্ৰীৰ কাৰণে এইটো আৰু ধুনীয়াকৈ বনাই তুলিব গতিকে এইখনেই হৈছে আমাৰ চৰ্টখন তলৰ মই গ্ৰাউণ্ড ফ্ল'ৰটো আৰু আমাৰ ফাৰ্ষ্ট ফ্ল'ৰটো মই দেখুৱাই দিম তাৰ ছাইডতে আছে আমাৰ ফাৰ্ষ্ট ফ্ল'ৰটো মই দেখুৱাই দিম তাৰ ছাইড লক্ষ্য কৰিলে দেখিব আমাৰ চৰ্টখনৰ ওপৰৰ পৰা সেইটো হৈছে পানী টেংকি গতিকে এইটো এটা পানী টেংকি এইটো হৈছে চৰকাৰী পানী টেংকি ৰাতিপুৱা সময়ত পানী দিয়ে কিন্তু আজিলৈকে মই পানী দিয়া দেখাই নাই কাৰণ মই মাথোঁটো উঠোঁ 8:30-9 বজাত গতিকে আজিলৈকে দেখা পোৱা নাই মই কেইটা বজাতনো পানী আহে কিন্তু গম পাওঁ 7টামান বজাত এইফালে আমাৰ জুনিয়ৰ এটা আছে সি পলাই ফুৰিছে লাজ কৰিছে আচলতে আমাৰ নামটো কি আছিলে নমস্কাৰ মোৰ নাম আছিলে দেৱমোহন দা দেৱমোহন এয়া বৰ ধুনীয়া গান গায় সি ইয়াত এতিয়া বহিলৈ পৰা গানৰ প্ৰেক্টিচ কৰি আছে জুবিন দাৰ খুব ডাঙৰ অনুৰাগী সি তো সি ভাল লাগে এইবোৰ হৈছে আমাৰ ইয়াত দুটা পানী টেংকি দুটা পানী টেংকিয়ে এতিয়া কাম চলাই থকা হৈছে মই ওপৰৰ পৰা আমাৰ যিখন হোষ্টেলৰ ফিল্ড সেই ফিল্ডখন অকণমান দেখুৱাই দিছোঁ বনাই থকা হৈছে মেৰামতি কৰি আছে হোষ্টেলৰ কাম চলি আছে তো সেইখনে হৈছে আমাৰ ফিল্ডখন কিন্তু এতিয়া পৰীক্ষাৰ কাৰণে এইখিনিতে আমাৰ এতিয়া ভলীবল পিষ্ট এখন আছিলে কিন্তু এতিয়া এক্সামৰ কাৰণে ল'ৰা ছোৱালীখিনি নাই থাৰ্ড ছেমটো নাই ফিফ্থ ছেমৰো এক্সাম চলি আছে ফাৰ্ষ্ট ছেমৰ এক্সাম চলি আছে গতিকে খেল বন্ধ তো এইটো হৈছে আমাৰ ৱাৰ্ডেন হাউচ এতিয়ালৈকে ৱাৰ্ডেন অহা নাই কিন্তু আহিব সম্পূৰ্ণ কাম চলি আছে এফালে বহুত কাম বাকী আছে তো এইটোৱে হৈছে আমাৰ পানী টেংকি চাওকচোন কিমান বগা পানী টেংকি পানীখিনি লেতেৰা এনে কি এনে কিন্তু ফিল্টাৰিং হৈ আছে তাত পৰিব তাত পৰাৰ পিছত এইটো ফিল্টাৰ হৈ তললৈ আহিব গতিকে মই এতিয়া গৈ আছোঁ আমাৰ ফাৰ্ষ্ট ফ্ল'ৰৰ মই কিমানটা ৰুম আছে দেখুৱাই দিম আপোনালোকক প্ৰতিটো ৰুমৰ পৰিৱেশ আপোনালোকক দেখুৱাইছোঁ গতিকে লাষ্টলৈকে মোৰ লগত ভিডিঅ'টো চাই যাওক তো মই ইয়াত তললৈ আহি আছোঁ
प्रथम तल ऊपर मैं जी सर उठी सैड ना आसलते ऊपर शर्ट ऊपर उठा दूटा सी मैं खटखटी दूटा फल मिडुल मूरत आस मैं मोर रूम तो फ्रंटेदी गति के मैं मजर जी आेटेदी नाम और नाम अहार लगेगे प्रथम रूम तो पाए दस सोर नम्बर रूम कितना रूम मानु ना तला मरा सी थार्ड सेमर तर परीक्षा जीतु चौदह तारिख पर आसे गति के अहर ना घर ले गल गए घर पर अहर पास मैं देखाई दीम ये सोर नम्बर रूम तो यूर आम लेट्रिन बाथरूम गेट से देखा अपना यूर लेट्रिन बाथरूम परवेश देखा जस्ट देखाई दीस ये लेट्रिन बाथरूम अवस्था यू से एक नम्बर रूम एक नम्बर रूम तो थके तो यू से एक नम्बर रूम ये आम आज सुमसी जी ये सुमसी सो रहा है ये तुम कहा से हो नागालैंड से ना हाँ वो नागालैंड से है तो क्या कुछ बोलो कि क्या मेरे आज मैं हमारे हॉस्टल का तो दे रहा हूँ तो क्या बोलना बोलना चाहोगे क्या ओके तो उसने बोला कि आप लोग मैंने मोर चेनेल तो सब्सक्राइब कर दियो और शेयर कर दी कैसे खूब भल भाई टी मोर तो ये फल यार दूटा शुई आसे एग्जाम सेक्जाम ना निकी एप्रिल गति के एक नम्बर रूम तो टोटल रूम तीस एक टोटल रूम एक गति के एक नम्बर रूम तो ये आमार बीस नम्बर रूम मैं शर्ट कर बड़ बेसि टाइम नलो इतना पढ़ी आसे सके कारण आम आठाई तारिखे एग्जाम आज और कल केमेस्ट्री डिपार्टमेंट एग्जाम आज इफाले मोर लगर एक मुनिंद मानव सुविधा पा ना जानते क्या खुली हूलस्थल निजे नोलैक शुई आस निकी मैं इतनी लास्ट कर ना ये ऊर नम्बर रूम तो इतना ना सके ये रूम तो टोटल रूम एक ये मोरवेश तलले गई गए रूम देखा असुविधा है गति के मोर रूम तो मैं अपना देखा दी सर तो ये मोर रूम तो हाँ ये मोर रूम गति के मैं तलले गई ये आम ऊपर फ्लोर तो मानने फार्ष्ट फ्लोर परवेश तक दादा हर कथा आम हस्टेल मैं गाहरी पुहिसे गाहरी बड़ बेहद गोंधा परवेश तो बड़ बेहतर दिए मैं कसुन गोंधत हागे सफा कर खाली हेरी है सफा तो जो पेल लगे माल तो धुई तक नेपेल मानने ठाईते पेल दिए सफा करानो कि अर्थ थकते जी पेल दिए गति के कई गई नारिश गति के ग्राउंड फ्लोर परवेश तो तो यह रूम तीनजिया रूम है तीन थे एक तीनजिया रूम एक ग्राउंड फ्लोर रूम एनेकवा है प्रति रूम एनेकवा सिंगल रूम तो देखिले मोर जी रूम तो तेनेकवा सिंगल रूम बेसि ना सिंगल रूम दूटा तीन आस तो ये आम पेयर हाउस इतना सब चलि थके कैरम सेरम खेला है तो पीछे परवर्ती समय बनवा कथा शुनी से टिवि सिवि इतना तो यू आम किचेन हल तो तक बहि मिली सकुए खाऊ तो इतना बनवा मेला कत है मैं तक देखा दीसूँ यू आम बनवा मेला किचेन तो बनवा मेला है इतना तो ये आम किचेन तो यू इतना बहि खाँ ये परवेश बहि सीफाले एक्वागार्ड एट एक्वागार्ड इतिम्य दांगी दिले जो पानी ऊल्ए सो आंगनी मारे भांगी पेलाले सीति गति केवेश तो ये आम कि कम देखे आम तो ये आम मूल प्रवेश हॉस्टेल गेट नसलते आम तैने आगफाल आगफाल जी करडर आगफाल कि क्या बारांडा बोली क्यों आम बारांडा ना एफाल दिए गए सोमा जा लगे भर तो ये सोमा गई एन आज मेन गेट आम ये विपन हेरी भुमुक आज लास्ट करते कि कम तो ये आम मेन और गोटे हॉस्टेल तो एबार आमार फिल्डर पर हॉस्टेलर फिल्डर पर जब चाहे जाऊँ तो इनको लगे देखिए तो ये आम हॉस्टेल तो और ये आम नाजिम दा मैं गाहरी तो सफा कर खाली ठाईते के लिए पेल दिए बार सफा कर एक गोन्ध तो कौन न मैं भिडिओ बना आयो नाजिम दा गए नाजिम दा और आम गेट
এইখনে আছে মেইন গেট আমাৰ হোষ্টেলত সোমোৱা বাৰাণ্ডেৰী মানে বাৰাণ্ডেৰী নহয় বাউণ্ডেৰী চাৰিওকাষ মানে সেইখনে আছে ৱালখন চাৰিওকাষৰ তো এইটো হৈছে আমাৰ ৱাৰ্ডেন হাউচ এইটো হৈছে ৱাৰ্ডেন হাউচ ৱাৰ্ডেন অহাই নাই মাজে মাজে পাক মাৰি থাকে বাকী চোৱা চিতা কৰিবলৈ আছে আমাৰ সুপাৰিণ্টেণ্ট মানে এইটো ৱাৰ্ডেন হাউচ বুলি ৱাৰ্ডেন হাউচে হয় কিন্তু এনেই তেখেত আমাৰ সুপাৰিণ্টেণ্ট ৱাৰ্ডেন এজনক দি থোৱা আছে বেলেগক দায়িত্ব গগৈদা বুলি যে মই কওঁ তেখেতে চোৱা চিতা কৰি থাকে গতিকে এইখিনিৰ পৰা পুনৰ এটা লুকটা আপোনালোকক দেখুৱাই দিছোঁ পৰিৱেশটো সেইটো আমাৰ হোষ্টেল বাহনা কলেজ বয়জ হোষ্টেল এইটোৱে আছিল আজিৰ ভিডিঅ'টো যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটোলৈ যদি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব হয়তো নক'লেও সেই সকলোৱে বুজি পায় সেইটো থাকেই আৰু গতিকে ভাল লাগিলে ইমানেই আছিল ভিডিঅ'টো গতিকে বাই বাই কেনেকুৱা লাগিলে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব।